नमस्कार आमार ए भिडिओटोत आमी आलोचना करिम आपुनार केन्द्रत थका विभिन्न कार्यकलापर निर्दिष्ट स्थान समूह आरु विभिन्न स्वनिर्देशित कार्यावलीर विषय आहक एतिया आमी आलोचना करू कार्यकलापर कोण बा एक्टिविटी कर्नार कि एक्टिविटी कर्नार बा कार्यकलापर कोण हल आमार ইসি সেন্টারসমূহৰ বা ইসি কেন্দ্ৰসমূহৰ এনেকুৱা কিছুমান নিৰ্দিষ্ট স্থায়ী য'ত বিভিন্ন ধৰণৰ সামগ্ৰীসমূহ বা ইকুইপমেণ্টসমূহ আমি ৰাখোঁ বা জমা কৰি ৰাখোঁ যেনেকৈ আমাৰ মিউজিকেল কৰ্ণাৰ থাকিব পাৰে খেলৰ স্পৰ্টছ কৰ্ণাৰ থাকিব পাৰে ছায়েন্স কৰ্ণাৰ থাকিব পাৰে আমাৰ আৰ্টছ এণ্ড ক্ৰাফ্ট কৰ্ণাৰ থাকিব পাৰে য'ত আমি ধৰক ছায়েন্স কৰ্ণাৰত আমি বেলেগ বেলেগ ধৰণৰ বস্তু ৰাখিব পাৰোঁ যেনেকৈ আমি বিভিন্ন পাত ৰাখিব পাৰোঁ বিভিন্ন গছৰ আমি পুলি ৰাখিব পাৰোঁ বিভিন্ন গছৰ বা ফল মূলৰ আমি গুটি ৰাখিব পাৰোঁ হয়নে এনেকুৱা ধৰণৰ আমি বস্তুবিলাক ৰাখিব পাৰোঁ মিউজিকেল কৰ্ণাৰত আমি ৰাখিব পাৰোঁ বিভিন্ন বাদ্যযন্ত্ৰসমূহ যেনেকৈ বাঁহী ৰাখিব পাৰোঁ ঢোল তবলা গীটাৰ বা আমি আৰ্ট এণ্ড ক্ৰাফ্ট কৰ্ণাৰত ৰাখিব পাৰোঁ ৰং পেঞ্চিল ৰং মাটিৰ বস্তু হয়নে এই কৰ্ণাৰ বা কাৰ্যকলাপ বা এই ক্ৰিয়াকলাপ কোণসমূহ হ'ল য'ত বিভিন্ন ধৰণৰ মেটেৰিয়েল বস্তু বা ইকুইপমেণ্টসমূহ ৰখা হয় নিৰ্দিষ্ট জেগাত এতিয়া আমি আলোচনা কৰিম যে স্বনিৰ্দেশিত কাৰ্যাৱলী কি আপুনি শিশুসকলক জানে আপুনি যদি কিবা এটা কয় তেওঁলোকে সদায় উল্টাটো কৰিব বিচাৰে হয়নে আপুনি যদি কয় এইটো নকৰিবা সিহঁতে কিন্তু সেইটো কৰিব বিচাৰে শিশুসকলক শিকোৱাৰ এটা ভাল উপায় হৈছে তেওঁলোকে নিজেই নিজক নিৰ্দেশিত কৰক আমি আমাৰ কেন্দ্ৰসমূহত এই স্বনিৰ্দেশক কাৰ্যাৱলীসমূহ কিন্তু গঠন কৰিব লাগিব বা আমি প্লেনিং কৰিব লাগিব আমি আগতেই পাইছিলোঁ যে আমি বছৰেকীয়া পৰিকল্পনা কৰিব পাৰোঁ আমি সাপ্তাহিক পৰিকল্পনা কৰিব পাৰোঁ আমি দৈনিক পৰিকল্পনা কৰিব পাৰোঁ আৰু সেই পৰিকল্পনাসমূহত কিন্তু আমি কাৰ্যাৱলীসমূহ আগতেই নিৰ্ধাৰণ কৰি ল'ব লাগে আগতেই নিৰ্ধাৰণ কৰিব ল'ব লাগিব যে আমি শিশুসকলক কেনেকুৱা ধৰণৰ স্বনিৰ্দেশিত কাৰ্যাৱলী প্ৰদান কৰিম এই স্বনিৰ্দেশিত কাৰ্যাৱলীবিলাক হ'ল শিশুসকলে য'ত নিজে শিকে আৰু শিক্ষকজনে তেওঁলোকক এক গাইডেঞ্চ প্ৰদান কৰে আমি এতিয়া আলোচনা কৰিম যে আমাক এই স্বনিৰ্দেশিত কাৰ্যসমূহ কিয় দৰকাৰী বা কিয় প্ৰয়োজনীয় কাৰণ ই কি বঢ়াব পাৰে শিশুসকলৰ মাজত যিটো আত্মবিশ্বাস সেই আত্মবিশ্বাস কিন্তু বঢ়াই দিব পাৰে আমি যেতিয়া নিজেই কিবা এটা কৰিব পৰা হওঁ হয়নে সেইটোৱে কিন্তু আমাৰ মনৰ বল যিটো মনোবল সেইটো কিন্তু বহুতখিনি বঢ়াই দিয়ে যদি আমাক প্ৰত্যেকটো সময়তে কৰি থকা হয় এইটো কৰা শিশুটোৱে কৰিলে সেইটো কৰা তাৰপিছত শিশুটোৱে কৰিলে আমাৰ কিন্তু সেই যিটো বিশ্বাস আত্মবিশ্বাস সেইটো কিন্তু বিকাশ হওঁতে অলপ সময় লাগিব কিন্তু আমি যদি নিজে কিবা এটা কৰিছোঁ আমি সফল হৈছোঁ সি কিন্তু আমাৰ আত্মবিশ্বাস লগে লগে বঢ়াই দিয়ে ই আমাৰ সামাজিক কৌশলসমূহৰ বিকাশ কৰে যেতিয়া আমি সদায় এটা ৰিচিভিং এণ্ডত থাকোঁ যেতিয়া আমি সদায় বেলেগৰ কথা শুনি থাকোঁ অকল বেলেগে যেনেকৈ কৈছে তেনেকৈ কাম কৰি থাকোঁ তেতিয়া কিন্তু আমি বহুত ক্ষেত্ৰত আমাৰ এই কৌশলসমূহ বিকাশ কৰিব নোৱাৰোঁ কিন্তু যেতিয়া আমি স্বনিৰ্দেশিত কামবিলাক কৰোঁ গোটেই দায়িত্ব কিন্তু আমাৰ ওপৰত আহি যায় ন গোটেই দায়িত্বখিনি শিশুসকলৰ ওপৰত আহি যাব তেওঁলোকে কেনেকৈ আনৰ লগত সহযোগ কৰি কাম কৰিব কেনেকৈ তেওঁলোকে এটা দলত কাম কৰিব সেই কৌশলসমূহ তেওঁলোকৰ মাজত বিকশিত হয় আৰু এটা ইণ্টাৰেষ্টিং পইণ্ট হ'ল এটা ডাঙৰ কথা হ'ল শিশুসকলে তেওঁলোকে এনজয় কৰিব পাৰে তেওঁলোকে ফূৰ্তি কৰিব পাৰে হয়নে যেতিয়া তেওঁলোকে নিজে নিজে কাম কৰিব তেওঁলোকে ধৰক নিজৰ শ্বু লেচে বান্ধিলে তেওঁলোকে নিজে গৈ আৰ্ট কৰিলে গান এটা গালে তবলা বজালে ফূৰ্তি লাগে তেওঁলোকৰ কিন্তু আপুনি যদি কয় তুমি যোৱাচোন সেইটো বজোৱা তুমি যোৱাচোন ছবি আঁকা তেওঁলোকে হয়তো সেই ফূৰ্তিটো নাপাব ই শিশুসকলৰ মাজত দায়িত্ববোধৰ সৃষ্টি কৰে আমি আগতেই কৈছোঁ যে আমাৰ কেন্দ্ৰসমূহত বিভিন্ন কৰ্ণাৰ আছে এক্টিভিটি কৰ্ণাৰ আছে য'ত আমাৰ মিউজিকেল কৰ্ণাৰ থাকিব পাৰে ছায়েন্স কৰ্ণাৰ থাকিব পাৰে হয়নে আমি য'ত ষ্ট'ৰ কৰোঁ বস্তুবিলাক য'ত সংৰক্ষণ কৰোঁ শিশুসকলে তাৰ পৰা আনি আৰু সেই নিৰ্দিষ্ট ঠাইতেই বস্তুবিলাক থ'ব লাগিব
তেওঁলোকে নিজে যেতিয়া বস্তু এটা ব্যৱহাৰ কৰি আছে সেইটোৰ প্ৰতি তেওঁলোকে দায়িত্ব ল'ব লাগিব। এই স্বনিৰ্দেশিত কামসমূহে শিশুসকলৰ মাজত দায়িত্ববোধৰ সৃষ্টি কৰে। আৰু আমাৰ যিটো মনোভাৱ যে আমি ছেল্ফ সাফিচিয়েণ্ট, আমি নিজেই সকলো কাম কৰিব পাৰোঁ, সেই যিটো আমাৰ মনোভাৱ সেইটোৱে কিন্তু আমাৰ পিছৰ বয়সতো বহুত সহায় কৰে। যদি প্ৰত্যেকটো কথাই প্ৰত্যেকটো কামেই আমাক নিৰ্দেশনা দিয়া হয়, প্ৰত্যেকটো কথাতেই যদি আমি বেলেগৰ পৰা উপদেশ ল'ব লগা হয় বা বেলেগৰ আদেশ মানিব লগা হয়, তেতিয়া কিন্তু আমি কেতিয়াও ছেল্ফ সাফিচিয়েণ্ট হ'ব নোৱাৰোঁ। আমাক স্পুন ফিডিং কৰোৱা বুলি কোৱা হয়, কিন্তু সেইটো আমি শিশুসকলক কৰিব নোৱাৰোঁ। আমি তেওঁলোকক ছেল্ফ সাফিচিয়েণ্ট কৰিব লাগিব। আৰু এই ক্ষেত্ৰত কিন্তু আমাৰ স্বনিৰ্দেশিত কাৰ্যাৱলীসমূহে এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। এই ভিডিঅ'টোত আমি আলোচনা কৰিলোঁ যে আমি বিভিন্ন কাৰ্যাৱলীৰ কেন্দ্ৰসমূহ বা বিভিন্ন কাৰ্যাৱলীৰ কোণসমূহ কি, সেইসমূহ আমি শিশুসকলৰ বিভিন্ন কৌশলসমূহ, তেওঁলোকৰ অভিৰুচিসমূহৰ বিকাশৰ ওপৰত গুৰুত্ব দি আমি বনাব লাগিব। আমি তাৰপিছত শিকিলোঁ যে স্বনিৰ্দেশিত কাৰ্যাৱলী কি আৰু স্বনিৰ্দেশিত কাৰ্যাৱলী আমাক কিয় লাগে। আশা কৰোঁ আপোনালোকে আটায়ে বুজি পাইছে। আৰু আমি ইয়াতে যি শিকিছোঁ আমাৰ ভিডিঅ'তেই হওক বা আমাৰ যিখিনি থিয়ৰি আছে সেইখিনিতেই হওক, তাৰ দ্বাৰা আমি আমাৰ কেন্দ্ৰসমূহ শিশুসকলৰ শিক্ষাৰ এক উন্নত সমল হিচাপে ব্যৱহাৰ কৰিব পাৰিম। ধন্যবাদ।